কিনো চাৱনীৰে চালামুকৈ দেহা হিৰাই গ'ল মই নাজানৈ দেহা হিৰাই গ'ল মই নাজানৈ অ পেটলৈ ভাত নোযোৱা পেটলৈ ভাত নোযোৱা হো অ হেৰি শুনিছেনে এইফালে আহকচোন অ এতিয়াও কেলে মাতিলে অ মই মানে এই কাঁহী বাতিকেইটা ধুই আছিলোঁ অ তুমি এইফালে আহাচোন ঐ কিনো চাৱনীৰে চালামুকৈ দেহা হিৰাই গ'ল মই নাজানো এই সুন্ধুৱাদি কাঁহী বাতিকেইটা যে মাজি আছে দুটা মানুহে কোৱা কাঁহী বাতিকেইটা ধুওঁতে ইমান সময় লাগেনে ভিতৰত কিমান কাম বাকী আছে আৰু এ হেৰি এই তোমাৰ মা ঘৰৰ পৰা অনা নহয় জানো এই কেনেবাকে আকৌ যদি দাগ লাগে তুমি মোক নাখাবা জানো কলিজাখন সেইটো কাৰণে লাহে লাহে ধুই আছো কথা ক'বলৈ আহিছে অথনিয়ে পৰা যে গান গাই আছে কোনজনীয়ে চাউনি মাৰিলে আপোনাৰ পেটলৈ ভাত নোযোৱা হ'ল এ নহয় ৰাতিপুৱা মানে এই কলিতানী এই গানটোত ৰিলছ এটা বনাইছিলে এই তাকেহে অকণমান গুণগুণাই আছিলোঁ কলিতানীৰ কাৰণে তোক পেটলৈ ভাত নোযোৱা হ'ল এই মাৰে আজি তোক ভাত খুৱাম ৰ কাঁহী বাতিকেইটা ধুতে এপৰ কাপোৰখিনি কোনে ধুব অ গোসানী ময়ে ধুম আপুনি খংটো কমাওকচোন যা এতিয়া সন্মুখৰ পৰা মটৰ জালত দিয়া পিঠিতে পাইছোঁ শেষ কপলা কি ভুৰভুৰাই আছ মুখেৰে একো নাই এই দেৱী মন্ত্ৰ এভাগহে মই জপ কৰি আছিলোঁ হ'ব তই যাচোন যা এইকেইটা কোনে নিব